মুহূৰ্তত হোমোটাইমেটৰ দৰ্শকৰ বাবে এক বিশেষ বাতৰি লৈ আহিছো। কিয়নো এগৰাকী মহিলাৰ এটা টুইট এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। মহিলাগৰাকীৰ সৈতে সংঘটিত হ'ল এক সুন্দৰ ঘটনা। কিয়নো মহিলাগৰাকীয়ে ইজিপ্তত ধন ট্ৰান্সফাৰ কৰিবলৈ খুজিছিল এটা এজেঞ্চিত, কিন্তু তেনে পৰিস্থিতিতে বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছিল মহিলাগৰাকী। আৰু তাৰ পিছতে মহিলাগৰাকীক সহায় কৰিলে ধন ট্ৰান্সফাৰ কৰা সেই এজেণ্টজনে। তাৰ আঁৰত আছিল মাথো এটাই কাৰণ, আৰু সেই কাৰণটো হৈছে শ্বাহৰুখ খান। জনাইছো সবিশেষ, শ্বাহৰুখ খানৰ দেশৰ আপুনি, মই সেয়ে আপোনাক বিশ্বাস কৰোঁ বুলি মন্তব্য সেই এজেণ্টজনৰ। এই মুহূৰ্তত সেই টুইটটি দেখুৱাইছো টাইমেটৰ সমূহ দৰ্শকক। মিছৰত শ্বাহৰুখ খানৰ এজন শুভাকাংক্ষীয়ে ইজিপ্তৰ ট্ৰেভেল এজেঞ্চিত ধন দিয়াত অসুবিধাত পৰা অশ্বিনী দেশপাণ্ডে নামৰ মহিলাগৰাকীক সহায় কৰিবলৈ আগবাঢ়ি আহিল। এজেণ্টজনে অশ্বিনী দেশপাণ্ডেক কৈছিল শ্বাহৰুখ খানৰ কথা, আৰু শ্বাহৰুখ খানৰ দেশৰ আপুনি, মই সেয়ে আপোনাক বিশ্বাস কৰোঁ বুলি মন্তব্য এজেণ্টজনৰ। আপুনি মোক টকা পিছত দিলেও হ'ব বুলি মহিলাগৰাকীক মন্তব্য কৰিলে এজেণ্টজনে। আৰু শ্বাহৰুখ খানৰ শুভাকাংক্ষীজনৰ এই কাৰ্য দেখি আচৰিত হৈ পৰিল অশ্বিনী দেশপাণ্ডে। আৰু ইজিপ্তত শ্বাহৰুখ খানৰ নামত শুনাৰ লগে লগে এনেধৰণে মহিলাগৰাকীক এজেণ্টজনে সহায় কৰাৰ বিষয়ে সেই কাহিনী মহিলাগৰাকী টুইটযোগে প্ৰকাশ কৰিলে নিজে, আৰু ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই টুইটটি। কিয়নো ইজিপ্তৰ দৰে এখন ঠাইত, অচিনাকি এখন ঠাইত হঠাৎ ট্ৰেভেল এজেণ্ট এজনক টকা ধন ট্ৰান্সফাৰ কৰাৰ বাবে তেখেত অসুবিধাত পৰিছিল, আৰু ধন ট্ৰান্সফাৰ কৰাৰ সময়ত পৰা সেই অসুবিধাৰ সময়ত মহিলাগৰাকীয়ে, অশ্বিনী দেশপাণ্ডে নামৰ মহিলাগৰাকীয়ে কোনো ধৰণৰ সমাধান বিচাৰি পোৱা নাছিল সেই সময়ত। কিন্তু হঠাৎ অশ্বিনী দেশপাণ্ডে নামৰ মহিলাগৰাকী যেতিয়া ভাৰতবৰ্ষৰ বুলি গম পালে এজেণ্টজনে, লগে লগে তেখেতে মন্তব্য কৰিলে যে আপুনি শ্বাহৰুখ খান, অৰ্থাৎ বলিউডৰ যিগৰাকী কিং বুলি কোৱা হয় কিং খান, শ্বাহৰুখ খানৰ দেশৰ হয়, আৰু সেইবাবেই মই আপোনাক বিশ্বাস কৰোঁ, আপোনাৰ কাম এতিয়াই কৰি দিয়া হ'ব, আপুনি ধন পিছত ট্ৰান্সফাৰ কৰিলেও হ'ব বুলি এজেণ্টজনৰ মন্তব্য। আৰু এনেধৰণে এজন বলিউডৰ তাৰকাৰ বাবে হঠাৎ এখন অচিনাকি ঠাইত এনেধৰণে সঁহাৰি পাই আচৰিত হৈ পৰিল মহিলাগৰাকীয়ে। আৰু মহিলাগৰাকীয়ে টুইটযোগে নিজেই সেই কথা প্ৰকাশ কৰিলে, আৰু টুইটত অশ্বিনী দেশপাণ্ডে লিখিলে, নিডেড টু ট্ৰান্সফাৰ মানি টু আ ট্ৰেভেল এজেণ্ট ইন ইজিপ্ত, ৱাজ হেভিং প্ৰব্লেমছ উইথ দ্য ট্ৰান্সফাৰ, হি ছেইড ইউ আৰ ফ্ৰম দি কাণ্ট্ৰি অফ শ্বাহৰুখ খান, আই ট্ৰাষ্ট ইউ, আই উইল মেক দ্য বুকিংছ, ইউ পে' মি লেটাৰ, ফৰ এনিৱেৰ এলছ আই উডণ্ট ডু দিছ, বাট এনিথিং ফৰ শ্বাহৰুখ খান এণ্ড হি ডিড ইট। অৰ্থাৎ মহিলাগৰাকীয়ে লিখে যে ট্ৰেভেল এজেণ্টৰ ক্ষেত্ৰত ধন ট্ৰান্সফাৰ কৰোঁতে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল মহিলাগৰাকীয়ে, ধনখিনি ট্ৰান্সফাৰ হোৱা নাছিল, আৰু সেইবাবেই মহিলাগৰাকীয়ে যেতিয়া ভাৰতবৰ্ষৰ অৰ্থাৎ ইণ্ডিয়াৰ বুলি গম পালে এজেণ্টজনে, লগে লগে তেখেতে ক'লে যে আপুনি শ্বাহৰুখ খানৰ দেশৰ পৰা আহিছে, সেইবাবে মই আপোনাক বিশ্বাস কৰোঁ, আৰু আপোনাৰ সেইবাবেই মই বুকিংটো সম্পূৰ্ণ কৰিম, আপুনি মোক ধন পিছত দিলেও হ'ব। অইন কোনো ঘটনা হোৱা হ'লে অথবা অইন কোনো দেশৰ লোক হোৱা হ'লে মই এয়া কেতিয়াও নকৰিলোঁ হয়, কিন্তু সকলো কৰিম মই শ্বাহৰুখ খানৰ কাৰণে। আৰু সেই বুলি কৈয়ে তেখেতৰ সকলো বুকিংছ কৰি দিলে সেই এজেণ্টজনে। আনকি এই টুইটটো যেতিয়া মহিলাগৰাকীয়ে টুইটাৰত প্ৰকাশ কৰিলে, লগে লগেই সেই টুইটাৰত ৰিটুইট কৰিলে আন কেইবাগৰাকী লোকেও, আৰু সেই ৰিটুইটতো তেখেতসকলে বিশ্বৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ লোকক লগ পাওঁতে কিদৰে শ্বাহৰুখ খানৰ বিষয়ে কৈছিল সেই বিষয়ে প্ৰকাশ কৰে। দীপা মেহতা নামৰ এগৰাকী মহিলাই টুইট কৰে তেখেতৰ পুৰণা এটি টুইট, আৰু সেই টুইটটি ৰিটুইট কৰি তেখেতে লিখে যে এখন সৰু গাঁৱত তেখেতক এবাৰ লছ এঞ্জেলছত, এখন সৰু গাঁৱত তেখেতক এগৰাকী লোকে এবাৰ অটোগ্ৰাফ বিচাৰিছিল, আৰু অটোগ্ৰাফ বিচৰাৰ কাৰণ মাথো এটাই আছিল যে সেইগৰাকী মহিলা অৰ্থাৎ দীপা মেহতা নামৰ মহিলাগৰাকী শ্বাহৰুখ খান থকা দেশখনৰ হয়, অৰ্থাৎ ভাৰতবৰ্ষৰ হয়, আৰু শ্বাহৰুখ খানক চিনি পায় বাবে, শ্বাহৰুখ খানক ভাল পায় বাবে সেইগৰাকী মহিলাৰ অটোগ্ৰাফ লৈছিল এখন গাঁৱৰ এজন লোকে। তাৰ পিছতে আন এগৰাকীয়ে টুইট কৰে, আৰু টুইট কৰি পেলাই লিখে যে জাৰ্মানত দুগৰাকী যুৱতীয়ে এগৰাকী মহিলাৰ সৈতে কথা পাতিবলৈ
আগবাৰহি আহিছিল আৰু আগবাৰহি আহি পেলাই তেখেতৰ সৈতে কথা পাতোতে বহুত সুখী হৈছিল মহিলা গৰাকী আৰু দুগৰাকী যুৱতী আৰু তাৰ আৰত মাথো এটাই কাৰণ আছিল যে সেই গৰাকী অৰ্থাৎ জি গৰাকী মীনা কৰ্ণিক নামৰ মহিলা গৰাকী টুইট কৰিছিল সেই মহিলা গৰাকী শাহৰুখ খান যিখন দেশত থাকে সেইখন দেশৰ এগৰাকী বাসিন্দা হয় আৰু সেইবাবে শাহৰুখ খানক তেখেতে চিনি পায় নেকি দেখিছে নেকি তেনেধৰণৰ বিভিন্ন প্ৰশ্ন কৰি সেই দুগৰাকী যুৱতীয়ে জাৰ্মানীত কৈছিলে যে শাহৰুখ খান ইজ গড অৰ্থাৎ শাহৰুখ খান ভগৱান হয় বুলি জাৰ্মানীৰ দুগৰাকী যুৱতীয়ে তেনেধৰণে মন্তব্য কৰিছিল আৰু বিশ্বৰ বিভিন্ন প্ৰান্তত শাহৰুখ খান অৰ্থাৎ বলিউডৰ কিং খান শাহৰুখ খানৰ এনেধৰণৰ যি সকলোৰে মাজত চৰ্চিত তেখেত সকলোৰ তেখেতৰ অনুৰাগী তাক লৈ এতিয়া সৰ্বত্ৰে চৰ্চিত হৈ পৰিছে এই বিভিন্ন টুইটকেইটা আৰু হঠাৎ ট্ৰেভেল এজেঞ্চিত অশ্বিনী দেশপাণ্ডে নামৰ মহিলাগৰাকীয়ে এনেধৰণে সহায় লাভ কৰি আচৰিত হৈ পৰিলে আৰু শাহৰুখ খানক নিজেই টেগ কৰি তেখেতে এই টুইটযোগে প্ৰকাশ কৰিলে তেখেতৰ সৈতে সংঘটিত হোৱা এই আচৰিত ঘটনাৰ বিষয়ে।